সোয়া আজি আমি ইয়াত আলোচনা করিম হিমালয় পর্বতৰ পৰা উলুৱা নদীসমূহৰ কথা প্ৰথমে হিমালয় পৰ্বতৰ পৰাটো বহুতবোৰ নদী ওলায় কিন্তু তাৰ ভিতৰত কিছুমান ইম্পৰ্টেণ্ট নদী আছে তাৰ বিষয়ে আমি ডিসকাছ কৰিব লাগিব যেনেকৈ ফৰ এক্সাম্পল ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰখন কৰ পৰা অৰিজিনেট হয় ইউ হিমালয়ৰ পৰাই অৰিজিনেট হয় হিমালয়ৰ কৰ পৰা অৰিজিনেট হয় ব্ৰহ্মপুত্ৰখন ব্ৰহ্মপুত্ৰখন অৰিজিনেট হয় মানসৰোবৰ লেকৰ পৰা এটা মানসৰোবৰ লেক কত আছে মানসৰোবৰ লেক আছে তোমাৰ তিব্বতত তিব্বতত মানসৰোবৰ লেক কোনখন পাহাৰত আছে কেলাশ পৰ্বতৰ ওচৰত আছে কেলাশ পৰ্বতৰ সৈতে ভাৰতৰ প্ৰত্যেকজন মানুহে বহুত ভালদৰে চিনি পায় কেলাশ পৰ্বতখন কিয় কাৰণ কেলাশ পৰ্বতখনক মহাদেৱৰ বাসস্থান বুলিও কোৱা হয় গতিকে এই কেলাশ পৰ্বতৰ পৰাই তিব্বতৰ কেলাশ পৰ্বতৰ ওচৰত আছে মানসৰোবৰ লেক ইয়াৰ পৰাই অৰিজিনেট হয় ব্ৰহ্মপুত্ৰখন এই মানসৰোবৰ লেক কিমান মিটাৰ এলিভেশ্যনত আছে ই আছে তোমাৰ 5,300 মিটাৰ এলিভেশ্যনত আছে ইয়াৰ এলিভেশ্যনটো কিমান মানসৰোবৰ লেকৰ 5,300 মিটাৰ যেতিয়া ইয়াৰ পৰা যিকোনো এটা নদী অৰিজিনেট হয় ইয়াতে ধৰা নদী এখন ইয়াৰ পৰা আৰম্ভ হৈছে ই লাহে লাহে কি কৰিব ই তললৈও আহিব তললৈ আহিলে ইয়াতে যোনবোৰ পানী আছে ইয়াৰ পানীৰ ফ্ল'টো এইডোখৰ এৰিয়াত আটাইতকৈ বেছি হ'ব এই এৰিয়াডোখৰত যেতিয়া বেছি হ'ব ই অৰিজিনেট হৈছে ধৰি লোৱা ইয়াৰ পৰা ব্ৰহ্মপুত্ৰখন ইয়াৰ পৰা অৰিজিনেট হৈছে এইটো হৈছে মানসৰোবৰ লেক কেলাশ পৰ্বতৰ ওচৰত আছে ইয়াৰ পৰা ই অৰিজিনেট হৈ কিনে আহি আছে আহি কিনে ইয়াৰ ফ্ল'টো আটাইতকৈ বেছি ক'ত হ'ব এই জেগাডোখৰত আটাইতকৈ বেছি ফ্ল'টো হ'ব আৰু যেতিয়া ই ইয়াৰ পৰা অৰিজিনেট হৈ কিনে আহি আছে মই কৈছিলোঁ অকণমান আগতে যে হিমালয়খন বহুত নতুন পৰ্বত হয় অৰ্থাৎ মাত্ৰ 11 কোটি বছৰ পুৰণা হয় 11 কোটি জগ্ৰফিত চোৱা আমাৰ কাৰণেতো 11 কোটি বহুত বছৰ কিন্তু জগ্ৰফিৰ ভাষাত 11 কোটি বহুত সৰু এটা অংশ হয় গতিকে হিমালয়খন কি পৰ্বত হয় হিমালয়খন নতুন পৰ্বত হয় হিমালয়খন কি পৰ্বত হয় হিমালয়খন ফল্ডেড পৰ্বত হয় চোৱা গণ্ডৱানালেণ্ড আৰু আংগাৰালেণ্ড যেতিয়া ইটোৱে সিটোৰ লগত কানেক্ট হৈছিল তাৰপিছত কি হৈছিল হিমালয়খন এনেকৈ ওপৰলৈ আহিছিল ইয়াক কি কোৱা হয় ফল্ডেড মাউণ্টেইন বুলি কোৱা হয় হিমালয়খনক ত' ই নতুন হয় ইয়াৰ মাটিবোৰ এতিয়াও ষ্ট্ৰং হোৱা নাই চাউথ ইণ্ডিয়াৰ দৰে ঠিক আছে হিমালয় পৰ্বতৰ মাটিবোৰ এতিয়াও ষ্ট্ৰং হোৱা নাই সেইকাৰণে ইয়াৰ পৰা যেতিয়া ই ফ্ল'ট আহিব ইয়াৰ পৰা ডাঙৰ ডাঙৰ শিল ডাঙৰ ডাঙৰ আৱৰ্জনা কি কৰিব ই নিজৰ লগত লৈ আনিব আৰু ই যেতিয়া লগত লৈ আনে এই শিলবোৰ কি হ'ব ডাঙৰ ডাঙৰ শিলবোৰ ইয়াত পৰিব পৰি কিনে ক'ত থাকিব ই ই ইয়াত পৰি কিনে এই জেগাডোখৰত জমা হ'ব শিলবোৰ এই ডাঙৰ ডাঙৰ শিলবোৰ ইয়াত জমা হ'ব এই শিলবোৰ জমা হৈ কিনে পানীবোৰ কি হ'ব ইয়াৰ মাজত ফচি যাবগৈ ফচিবনে পানীবোৰ কিছুমান ফচিব আৰু কিছুমান যোনবোৰ ওপৰৰ পৰা প্ৰেছাৰত আহি আছে সেইবোৰ কি হ'ব ই ওপৰেৰে বৈ কিনে যাবগৈ কাৰণ পানীৰ ফ্ল'টো কোনেও ৰখাব নোৱাৰে ঠিক আছে পানী কোনেও ৰখাই থ'ব নোৱাৰে কিন্তু এই জেগাডোখৰত কি হ'ব মাজত পানী ফচি যাবগৈ আৰু ইয়াত ডাঙৰ ডাঙৰ শিলো ফচি যায় এই এৰিয়াডোখৰকে কি কোৱা হয় ভাৱৰ প্ৰদেশ বুলি কোৱা হয় ইয়াত গছ গছনি কেতিয়াবা লাগিবনে এই জেগাডোখৰত এই জেগাডোখৰত কেতিয়াও গছ গছনি উৎপত্তি নহয় ঠিক আছে কিয় কাৰণ ইয়াত শিল আছে গোটেইখন ইয়াত গছ গছনি হ'বও পাৰে সম্ভাৱনা থাকিব পাৰে গছ গছনি হোৱাৰ কিন্তু ভাৱৰ প্ৰদেশত কেতিয়াও গছ গছনি হ'ব নোৱাৰে কেতিয়াও খেতি হ'ব নোৱাৰে ইয়াত কি হয় ইয়াত শিলবোৰ আহি কিনে ইয়াত জমা হৈ যায় ডাঙৰ ডাঙৰ শিলবোৰ আহি কিনে ইয়াত যেতিয়া ই জমা হয় ইয়াত যেতিয়া ওপৰেৰে পানীবোৰ ফ্ল' হ'ব বা ইয়াৰ মাজেৰে অকণমান অকণমান পানীবোৰ ফ্ল' হ'ব পানীবোৰ ক'ত জমা হ'বগৈ আটাইতকৈ প্ৰথমে গৈ কিনে ই এইডোখৰ এৰিয়াত সম্পূৰ্ণৰূপে জমা হ'বগৈ এই এৰিয়াডোখৰত কি হ'ব পানীবোৰ সম্পূৰ্ণৰূপে ইয়াত জমা হ'ব ইয়াৰ ওপৰৰ পৰা অহা পানীবোৰ ঠিক আছে এই পানীবোৰ যেতিয়া ইয়াত জমা হ'ব এই পানীবোৰত কি হ'ব শুকান ভাৱটো থাকিবনে ইয়াৰ মাটিবোৰ কেনেকুৱা হ'ব শুকান থাকিবনে নাথাকে এই ইয়াৰ যোনবোৰ মাটি থাকিব এই মাটিবোৰ সদায় কি হৈ থাকিব তিতি থাকিব এই এৰিয়াডোখৰক কোৱা হয় তেৰাই বুলি সুন্দৰবন ডেল্টা কি হয় সম্পূৰ্ণৰূপে পানী আছে তাত গছ গছনি হ'ব পাৰে কিন্তু খেতিৰ কাৰণে ইমান এটা উপযোগী নহয় কিন্তু ইয়াত গছ গছনি প্ৰচুৰ মাত্ৰাত হ'ব কিয় কাৰণ ইয়াত পানীও আছে আৰু ইয়াৰ মাটিডোখৰ কি হয় তোমাৰ ৱেট হয় আৰু ইয়াত সূৰ্যও ভালকৈ ইয়াত গছ গছনিও কি হ'ব ভালদৰে উঠিব ইয়াৰ পিছতে ইয়াৰ পৰা যোনবোৰ পানী ওলাব সেই পানীবোৰ কি হ'ব সেই পানীবোৰ বিভিন্ন ধৰণত মুভ কৰিব কোনোবাই এইফালে যাব
কোনোবাই ধৰি লোৱা তলৰ ফালে আহিব আৰু ইয়াত আহি কিনে কি কৰিব ই যেতিয়া ইয়াৰ পৰা পানীখিনি হিলৰ পৰা আহি কিনে ইয়াত ডেল্টা আছে সুন্দৰবন ডেল্টা সুন্দৰবন ডেল্টাত ধৰি লোৱা পানীখিনি জমা হৈ আছে পানীখিনি ইয়াত জমা হৈ কিনে কি কৰিব ই বিভিন্ন ধৰণৰ ৰুট লব ই বিভিন্ন ধৰণৰ জুনফালে সুবিধা পায় পানীয়ে হুনফালে মুভ কৰিব ডেল্টাৰ পৰা আগলে মুভ কৰি কিনে কি কৰিব ইছুৱা এই জেগাডোখৰত যেতিয়া আহিব এই জেগাডোখৰত যেতিয়া আহিব এই জেগাডোখৰ কি বুলি কোৱা হয় এই জেগাডোখৰ কোৱা হয় খাদৰ বুলি খাদৰ এৰিয়া বুলি কোৱা হয় আৰু ইয়াৰ পৰা ই কি কৰিব যদি বেছি ফ্লো আছে পানীত ই চহৰলৈও সোমাই যাব ই চহৰলৈও মুভ কৰিব আৰু চহৰলৈ যেতিয়া মুভ কৰে তেতিয়া কি হয় বানপানী উৎপত্তি হয় যেনেকৈ গুৱাহাটীত বা গুৱাহাটীৰ চাৰিওফালে বা ব্ৰহ্মপুত্ৰ চাৰিওফালে যোনবোৰ চহৰ আছে সেইবোৰত কি হয় কেতিয়াবা শুনা বানপানী প্ৰচুৰ পৰিমাণে হৈ আছে চ' বানপানী কিহৰ কাৰণে হৈ আছে তোমাৰ এই যে তোমাৰ খাদৰ প্ৰদেশৰ পৰা ওলাই কিনে পানীবোৰ যেতিয়া টাউনত প্ৰৱেশ কৰিবগৈ তাৰ কাৰণে বানপানীৰ সৃষ্টি হয় এই ইয়াক কি কোৱা হয় ইয়াক কোৱা হয় ভাংগাৰ বুলি এই চাৰিটা নাম মনত থবা ভাবৰ তৰাই খাদৰ আৰু ভাংগাৰ ইয়াতে প্ৰশ্ন আহিব পাৰে যে এগ্ৰিকালচাৰৰ কাৰণে কোনটো মাটি আটাইতকৈ উপযোগী এই চাৰিটাৰ ভিতৰত ভাবৰ আটাইতকৈ উপযোগী নে তৰাই আটাইতকৈ উপযোগী নে ভাংগাৰ আটাইতকৈ উপযোগী নে খাদৰ তেনেহ'লে মনত থবা খেতিৰ কাৰণে আটাইতকৈ উপযোগী মাটি হৈছে খাদৰ এৰিয়াটো ঠিক আছে এই খাদৰ এৰিয়াডোখৰত খেতি ভাল হয় এতিয়া চোৱা ব্ৰহ্মপুত্ৰখন এটা আশীৰ্বাদো হয় অসমখনৰ কাৰণে আৰু সেই আশীৰ্বাদটোকে বহুত মানুহে কি কৰে নিজৰ স্বাৰ্থৰ কাৰণে অভিয়াপ কৰি তোলে ব্ৰহ্মপুত্ৰখন যেতিয়া মুভ হৈ কিনে ওপৰৰ পৰা তললৈকে আহে ই নিজৰ লগতে কি কৰে বহুত ধৰণৰ জাবৰ জোঁথৰ একেবাৰে কঢ়িয়াই লৈ আনে আৰু কঢ়িয়াই আনি কিনে কি কৰে ই নদীত পেলাই দিয়ে এতিয়া ধৰি লোৱা ব্ৰহ্মপুত্ৰ নদীখন আমাৰ ইয়াত আছে এইডোখৰ সম্পূৰ্ণৰূপে পানী হৈ আছে এইডোখৰ পানী হৈ আছে কিন্তু যদি এই তলৰ এৰিয়াডোখৰ সম্পূৰ্ণৰূপে ইয়াত আৱৰ্জনা শিল বালি মাটি চবে যদি ইয়াত ভৰ্তি হৈ থাকে ইয়াত তলৰ পানীবোৰ কি কৰিব এই তলৰ পানীবোৰ কি হ'ব ই ওপৰলৈ মুভ কৰিব বাহিৰলৈ আহিব বাহিৰলৈ আহিলে কি হ'ব ইয়াত গুৱাহাটী আছে ইয়াত মাজুলী আছে এই সকলোবোৰ কি যায়গৈ ডুব যায়গৈ সেইকাৰণে চৰকাৰে কি কৰিব পাৰে চৰকাৰে ইয়াত কৰিব পাৰে তলৰ এৰিয়াডোখৰ চফা কৰিব পাৰে কিন্তু কেৱল চফা কৰিলেই প্ৰব্লেমৰ চলিউশ্যন পাই যাবনে নাপায় কাৰণ ইয়াক তুমি আজি চফা কৰিলা কাইলৈ সি আকৌ আহিব কাৰণ ব্ৰহ্মপুত্ৰ কাৰণ চোৱা এইবোৰ বস্তু কিছুমান নেচাৰেল বস্তু হয় কিছুমান প্ৰকৃতিৰ লগত তুমি প্ৰকৃতিয়ে তোমাক যিটো বস্তু দিব সেইটো তুমি একচেপ্ট কৰিব লাগিব তাৰ কাৰণে কিছুমান বানপানী ৰক্ষা কৰিবৰ কাৰণে বহুতবোৰ উপায় আছে যদিহে চৰকাৰে বিচাৰে সিমান সহজ নহয় ডিফিকাল্টিজ আছে ডিফিকাল্টিজ থকাটো সঁচা কথা ইমান সহজে বোলে চকুটো বন্ধ কৰিলোঁ আৰু বানপানী মই নোহোৱা কৰি দিম সেইটো কোনেও কৰিব নোৱাৰে গতিকে ইয়াৰ কাৰণে বহুতবোৰ ষ্টেপ আছে ইয়াৰ কাৰণে কিমান আজি চ' তাৰ কাৰণে প্লাণ্ট চিটি আছে নতুন নতুন টেকন'লজি আহি আছে আজি পৃথিৱীত সেই টেকন'লজিবোৰ আমি ইউজ কৰিব লাগিব কাৰণ তলৰ ডোখৰ চফা কৰাটোতো এটা অপশ্যন হয় এইটো ওৱান অপশ্যন হয় তলৰ এই জাবৰবোৰ চফা কৰা কিন্তু কেৱল মাত্ৰ এইখিনি চফা কৰিলেই যে বানপানী নাইকিয়া হৈ যাব এইটো নহয় এইখিনি চফা কৰাৰ পিছতো বানপানী হোৱাৰ সম্ভাৱনা থাকিব কিয়নো ব্ৰহ্মপুত্ৰ যেতিয়া মানসৰোবৰৰ পৰা ওলাই ই নিজৰ লগত প্ৰত্যেক বছৰে জাবৰ লৈ আনে প্ৰত্যেক বছৰে ই বহুত ধৰণৰ জাবৰ জোঁথৰ শিল বালি এইবোৰ কঢ়িয়াই লৈ আনে কঢ়িয়াই আনি কিনে ব্ৰহ্মপুত্ৰ তলতেই পেলাই দিয়ে পেলাই কিনে তলৰ যিবোৰ পানী থাকে সেইবোৰ উফান দি কিনে ওপৰলৈ আহে ঠিক আছে তাৰ ফলত বানপানীৰ সৃষ্টি হয় গতিকে ইয়াত প্লাণ্ট চিটি বনাব পাৰে আৰু ইয়াত বিভিন্ন ধৰণৰ টেকন'লজি ইউজ কৰিব লাগিব চৰকাৰে সেইবোৰ কেতিয়া কৰিব হিন্দু মুছলমানৰ পৰা যেতিয়া আঁতৰ হ'ব তেতিয়াহে এইবোৰ কৰিব পাৰিব এতিয়া ই অৰিজিনেট হয় মানসৰোবৰ লেকৰ পৰা অৰ্থাৎ মানসৰোবৰ লেক ক'ত আছে তিব্বেতত আছে তিব্বেতত ইয়াক কি বুলি কোৱা হয় ইয়াৰ নামটো কি হয় চাংপ' ৰিভাৰ ইয়াক তিব্বেতত কি বুলি কোৱা হয় চাংপ' ৰিভাৰ নামটো মনত থবা প্ৰথম ব্ৰহ্মপুত্ৰৰ নামটো কি হয় চাংপ' ৰিভাৰ ই তিব্বেতৰ পৰা পাৰ হৈ যেতিয়া ই ভাৰতত এণ্ট্ৰি কৰে ইয়াৰ পৰা পাৰ হৈ যেতিয়া ই ভাৰতত এণ্ট্ৰি কৰে ভাৰতত ই কোনফালৰ চোৱা মানসৰোবৰ তিব্বেত এইফালে আছে ইয়াৰ পৰা ই আহে ইয়াৰ পৰা আহি ই আটাইতকৈ প্ৰথমে ভাৰতৰ কোনখন ৰাজ্যত এণ্ট্ৰি কৰে ই আহি কিনে আটাইতকৈ প্ৰথমে অৰুণাচল প্ৰদেশত এণ্ট্ৰি কৰে ঠিক আছে মানসৰোবৰৰ পৰা আহি কিনে তিব্বেতেৰে হৈ আটাইতকৈ প্ৰথমে অৰুণাচলত এণ্ট্ৰি কৰে অৰুণাচলত ইয়াৰ নামটো কি অৰুণাচলত ইয়াৰ নামটো হৈছে চিয়াং ৰিভাৰ
অরুণাচলৰ হৈছে চিয়াং ৰিভাৰ বা দিহাং ৰিভাৰ বুলিও ইয়াক কোৱা হয় দিহাং ৰিভাৰ বুলিও কোৱা হয় তাৰ পিছত অরুণাচলৰ পৰা মুভ কৰি কিনে ই কট এণ্ট্ৰি লয় ই এণ্ট্ৰি লয় অসমত ঠিক আছে অসমত ইয়াক কি বুলি কোৱা হয় অসমত ইয়াক কোৱা হয় লুইট বুলি লুইট নদী বুলি ইয়াক কোৱা হয় অসমত আৰু অসমৰ পৰা ই পাৰ হৈ কিনে অসমৰ পৰা ই পাৰ হৈ কিনে ই কট এণ্ট্ৰি লয় ইষ্ট বেংগাল অৰ্থাৎ আজি বাংলাদেশ এই বাংলাদেশত ইয়াক কি বুলি কোৱা হয় বাংলাদেশত ইয়াক কোৱা হয় যমুনা বুলি ইয়াক কোৱা হয় যমুনা নদী বুলি আৰু বাংলাদেশৰ পৰা ওলাই ই ক'ত যায় ই বাংলাদেশৰ পৰা ওলাই কিনে পায়গৈ বে অফ বেংগালত বে অফ বেংগাল পায়গৈ আৰু বে অফ বেংগালত গৈ কিনে মিলিত হৈ যায়গৈ ঠিক আছে ইমানটোৱে ব্ৰহ্মপুত্ৰৰ যাত্ৰা ব্ৰহ্মপুত্ৰৰ যাত্ৰাটো ক'ৰ পৰা আৰম্ভ হয় ওপৰত মানসৰোবৰৰ পৰা আৰম্ভ হয় মানসৰোবৰৰ পৰা আৰম্ভ কৰি কিনে ই অৰুণাচলত এণ্ট্ৰি কৰে অৰুণাচলত এণ্ট্ৰি কৰি কিনে অসমেৰে গোটেই অস চোৱা এই এৰিয়াডোখৰ গোটেই অসমেই ব্ৰহ্মপুত্ৰ নদীখন অসমৰ মাজে মাজে ওলাইছে মাজে মাজে আহি কিনে ই ৱেষ্ট বাংলাদেশত প্ৰৱেশ কৰে বাংলাদেশত প্ৰৱেশ কৰি কিনে বে অফ বেংগালত গৈ কিনে ই পৰি যায়গৈ ইমানটো ইয়াৰ যাত্ৰাটো ব্ৰহ্মপুত্ৰ নদীখনৰ কিন্তু ইমানখিনি যাত্ৰাতে ই কি কৰে চোৱা এতিয়া এটা প্ৰশ্ন আহিব পাৰে যে ই অকল অসমতে কিয় বানপানী কৰে অৰুণাচল অৰুণাচলত কিয় বানপানী নকৰে অৰুণাচলত বানপানী নকৰে কাৰণ অৰুণাচল চোৱা এলিভেশ্যনত আছে হায়াৰ এলিভেশ্যনত আছে ওপৰত আছে গতিকে পানী ওপৰৰ পৰা তললৈ মুভ কৰে তলৰ পৰা ওপৰলৈ মুভ নকৰে পানী ঠিক আছে অসমত কিয় বানপানীৰ সৃষ্টি কৰে কাৰণ অসমৰ মাজেৰে ই পাৰ হৈ গৈছে সম্পূৰ্ণৰূপে গতিকে ইয়াত যেতিয়া আৱৰ্জনাবোৰ ওলাব তেতিয়া পানী যেতিয়া উফান দিব ইয়াৰ চাৰিওফালে ই কি কৰিব বানপানীৰ সৃষ্টি কৰি যায় আৰু বানপানীৰ সৃষ্টি কৰিলেও অসমখনত চোৱা এই এৰিয়াডোখৰ আছে আপাৰ আছাম আপাৰ আছামত বহুত বেছি এটা ক্ষতি নকৰে বানপানীয়ে বানপানীয়ে ক'ত ক্ষতি কৰে লোৱাৰ অসমৰ ফালে ই লোৱাৰ অসমত আহি কিনে বানপানীৰ সৃষ্টি কৰে ই লোৱাৰ অসমত কি কৰে ধ্বংসৰ সৃষ্টি কৰে ঠিক আছে তলৰ ফালে ইয়াৰ পৰা আহি কিনে ই বাংলাদেশত প্ৰৱেশ কৰেগৈ আৰু এনেকুৱাই এটা নদী আৰু এটা ওলায় হিমালয়ৰ পৰা হিমালয়ৰ উত্তৰাখণ্ডত আছে গংগোত্ৰী গ্লেচিয়াৰ এই গংগোত্ৰী গ্লেচিয়াৰৰ পৰাই ওলায় গংগা নদী এই গংগা নদীটো ওলাই কিনে ই কি কৰে মুভ হৈ কিনে ই বিহাৰত এণ্ট্ৰি কৰে ই মাজে মাজে কি কৰে বিহাৰত বানপানীৰ সৃষ্টি কৰে কোনে গংগা নদীটোৱে ঠিক আছে গতিকে ব্ৰহ্মপুত্ৰ আৰু গংগা নদী এই দুয়োটাকে মনত থবা ব্ৰহ্মপুত্ৰৰ যাত্ৰাটো আকৌ এবাৰ মই কৈ দিছোঁ শুনিবা ই ক'ৰ পৰা অৰিজিনেট হয় ই অৰিজিনেট হয় তিব্বেটৰ মানসৰোবৰ লেকৰ পৰা মানসৰোবৰ লেক ক'ত আছে কেলাশ পৰ্বতত আছে কেলাশ পৰ্বত কিহৰ কাৰণে বিখ্যাত কেলাশ পৰ্বতক মহাদেৱৰ বাসস্থান বুলিও কোৱা হয় মানসৰোবৰ লেকৰ পৰা ওলাই তিব্বেটত এই নদীখনক কি বুলি মতা হয় চাংপ' ৰিভাৰ বুলি মতা হয় তিব্বেটৰ পৰা ওলাই কিনে ই ভাৰতত যেতিয়া এণ্ট্ৰি কৰে ভাৰতত ক'ত এণ্ট্ৰি কৰে ভাৰতত এণ্ট্ৰি কৰে আটাইতকৈ প্ৰথমে অৰুণাচল প্ৰদেশত অৰুণাচল প্ৰদেশত ইয়াক কি বুলি মতা হয় চিয়াং ৰিভাৰ বুলি কোৱা হয় অৰুণাচল প্ৰদেশৰে ই পাৰ হৈ কিনে অসমত এণ্ট্ৰি কৰে অসমত ইয়াক কি বুলি মতা হয় লুইট ৰিভাৰ বুলি মতা হয় অসম পাৰ হৈ কিনে ই ক'ত এণ্ট্ৰি কৰেগৈ বাংলাদেশত এণ্ট্ৰি কৰেগৈ বাংলাদেশত ইয়াক কি বুলি কোৱা হয় যমুনা নদী বুলি কোৱা হয় আৰু এই যমুনা নদীয়ে বাংলাদেশৰ পৰা পাৰ হৈ কিনে ই ক'ত প্ৰৱেশ কৰেগৈ বে অফ বেংগালত প্ৰৱেশ কৰেগৈ চ' মনত থবা তিব্বেটৰ মানসৰোবৰৰ পৰা ওলাই কিনে ই অৰুণাচলেৰে হৈ অসমেৰে হৈ কিনে বাংলাদেশেৰে হৈ ই বে অফ বেংগালত গৈ কিনে প্ৰৱেশ কৰেগৈ।